নমস্কাৰ সকলো গ্রন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ ডক্টৰ ৰীতা চৌধুৰীৰ মাকাম উপন্যাসখনৰ দ্বিতীয় খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে দ্বিতীয় খণ্ড পাঠ চৈধ্য নেফাৰ ফৰৱাৰ্ড এৰিয়াৰ পৰা আছাম ৰাইফলছৰ সৈনিকৰ পৰিয়ালৰ দুশ মহিলা আৰু ল'ৰা ছোৱালীয়ে পয়সত্তৰ মাইল খোজকাঢ়ি নিৰাপদ স্থানত উপস্থিত হৈছে এই কথা জনাইছে ভাৰতীয় সৈন্য বাহিনীৰ লগত থকা ইউ এন আৰ বিশেষ সংবাদদাতাই নেফাৰ সীমান্তৰ দুৰ্গম ফৰৱাৰ্ড পোষ্টবোৰত সপৰিয়ালে বাস কৰি থকা আছাম ৰাইফলছৰ সৈন্যৰ পৰিয়ালবোৰে পষ্টবোৰৰ ওপৰত আক্ৰমণ আৰম্ভ হোৱাৰ পিছত সৰু সৰু দলত ভাগ হৈ উভতিবলৈ আৰম্ভ কৰিছিল লুম্পুৰ পৰা টাৱাং হৈ খোজকাঢ়ি আহি এই মহিলা আৰু ল'ৰা ছোৱালীবোৰে প্ৰায় একো নোখোৱাকৈ জঙত উপস্থিত হয় কিছুমান মহিলাই তেওঁলোকৰ কেঁচুৱাবোৰক ইমান দূৰ বাদ পিঠিত কঢ়িয়াই আনে বাটত কেইবাটাও ল'ৰা ছোৱালীয়ে মাকবোৰৰ পৰা বিচ্ছিন্ন হৈ পৰে যদিও বেছিভাগে অৱশেষত মাকক বিচাৰি পাইছে তেজপুৰৰ পৰা ষোল্ল কিলোমিটাৰ দূৰৰ মিছামাৰীৰ ওচৰত এটা শিবিৰত তেওঁলোকক আশ্ৰয় দিয়া হৈছে মানুহৰ এতিয়া আৰু খং উঠিব বাতৰি কাকতৰ পৰা মূৰ তুলি চাই ইউৰীৰ দেউতাকে ক'লে চাৰিওফালে বহি থকা মানুহবোৰৰ কোনেও একো নামাতিলে নীৰৱ কোঠাটো মাত্ৰ গধুৰ হৈ পৰিল শুনা নুশুনা হুমুনিয়াহৰ শব্দৰে মগমিনৰ দোকানৰ মাহজং খেলা কোঠাত আজিকালি মাহজঙৰ গতিৰ জনজনী নাথাকে তাৰ ঠাইত চিন্তিত মুখেৰে বহি থাকে চিনাপতিৰ বয়সস্থ মানুহবোৰ কম বয়সৰ মানুহবোৰো আহে বাতৰি কাকত পঢ়া শুনে কত কি হৈ আছে খবৰ লয় আজিও মাহজং খেলা কোঠাত ভৰি আছে বাতৰি কাকত শুনিবলৈ অহা মানুহেৰে আজি প্ৰথমবাৰৰ বাবে মগমিনো আহি বহিছে শকত আৱত মানুহজনৰ সুখী সুখী গম্ভীৰ মুখ আজি ম্লান প্রথমতে চীন ভাৰত যুদ্ধ সম্পৰ্কীয় আন্তঃৰাষ্ট্ৰীয় বাতৰিবোৰ এফালৰ পৰা পঢ়ি গ'ল শ্ব' ছিয়ঙে যুদ্ধ বিৰতিৰ তিনদফীয়া প্ৰস্তাৱ আকৌ আগবঢ়াই ছ' এন লাই চাৰি নৱেম্বৰত নেহেৰুলৈ প্ৰেৰণ কৰা চিঠিৰ তিনি পৃষ্ঠাজাযোৰা প্ৰত্যুত্তৰ দহ দিন পিছত দিল্লীত চীনৰ চাৰ্জ ডি এফেয়াৰৰ হাতত অরপণ কৰা হৈছে য'ত কোৱা হৈছে মেকমোহন লাইন আলোচনাৰ বিষয় হ'ব নোৱাৰে ভাৰতে চীনৰ বিৰুদ্ধে যুদ্ধত সহায় সমৰ্থন বিচাৰি বিশ্বৰ দেশসমূহক জনোৱা আবেদনৰ উমাল সঁহাৰি জনাইছে প্ৰায় আটাইবোৰ লেটিন আমেৰিকান দেশে কিছুমানে চীনক গৰিহণা দিয়াৰ লগতে ভাৰতলৈ প্ৰয়োজনীয় সহায় আগবঢ়োৱাৰো ইচ্ছা প্ৰকাশ কৰিছে আৰ্জেণ্টিনাই আনকি যুঁজিবলৈ ভলণ্টিয়াৰ দিয়াৰো প্ৰস্তাৱ দিছে ব্ৰাজিলেই বোধ হয় একমাত্ৰ লেটিন আমেৰিকাৰ দেশ যাৰ স্থিতি স্পষ্ট নহয় ব্ৰাজিলে আশা প্ৰকাশ কৰে যে এই সংঘাতৰ শান্তিপূৰ্ণ সমাধান হব কিউবাই নিজৰ স্থিতি প্ৰকাশ কৰা নাই ইষ্ট ইউৰোপীয়ান দেশসমূহৰ সঁহাৰি আশাপ্ৰদিয়া আৰু আলবানিয়াৰ বাহিৰে বাকীবোৰে ছোভিয়েট মনোভংগী বা দৃষ্টিভংগীকে প্ৰতিফলিত কৰিছে প্ৰধানমন্ত্ৰীৰ চিঠিৰ ওপৰত তেওঁলোকে কোনো প্ৰতিশ্ৰুতি প্ৰদান নকৰি সমস্যাটোৰ আলোচনাৰ মাধ্যমেৰে আশু সমাধানৰ আশা ব্যক্ত কৰিছে তাৎপৰ্যপূৰ্ণভাৱে ইষ্ট ইউৰোপীয়ান দেশসমূহৰ কাকতত এই সংঘাত সম্পৰ্কে কোনো বাতৰি প্ৰকাশ কৰা নাছিল প্ৰভদাত চীনৰ আলোচনাৰ আঁচনিক সমৰ্থন জনাই লিখা সম্পাদকীয় প্ৰকাশ হোৱাৰ পিছতহে সেইবোৰ দেশত এই সম্পৰ্কে বাতৰি প্ৰকাশ পায় জুবুছলাভিয়াৰ বাহিৰে পুলণ্ডে সেই অঞ্চলৰ একমাত্ৰ দেশ যি যুদ্ধৰ ভাৰতীয় বক্তব্য প্ৰকাশ কৰিছে এই চব খবৰ পৰকে কিয় হোগা হামলৌকা বাৰ্মী লিখা হে বোলাথানা ৱৈথ পাৰ না হুৱাঙে বিৰক্তিৰে কলে আন্তঃৰাষ্ট্ৰীয় বাতৰিত জটি পৰিল পাত লুটিয়াই ভিতৰৰ পৃষ্ঠাত সৰুকৈ প্ৰকাশ হোৱা বাতৰি এটাত চকু থৈ ইউ দেউতাকে কলে কালি লোকসভাত ভাৰতত বাস কৰা চীনাসকলৰ বিষয়ে দীঘলীয়া আলোচনা হৈছে কিয় লিখা হয় বলতো মানুহবোৰ লৰি চৰি বহিল লিখা হয় লাল বাহাদুৰ শাস্তি নে লাল বাহাদুৰ শাস্তি কণ ঙে সুধিলে নে মালুম হোম মিনিষ্টাৰ কিয় পুছবোৰ হাঁহি উঠিল আগৰ দৰে প্ৰাণ খোলা হাঁহি নহয় সৰু মাতৰ হাঁহি হামকৌ মতলব হাই ঘৰ ইণ্ডিয়া গভৰ্ণমেণ্ট কন্ত্ৰী থাৰ কা মন্দিয়া কাণ্ডৰ কা বাদ দেখা মকমিনে কলে বাহাৰ কা বাদ দেখনে কন্ত্ৰী ভি হতা হে না हाँ बहुत रकम का मंत्री होता है आसाम का माथा हाई चीफ मिनिस्टर और एक तो माथा है गवर्नर हाँ हाँ मालूम है हाँ। हुआंगे ये मोर ऐसे बोल तो उसको कुछ मालूम नहीं है अच्छा बोलो तो आसाम का चीफ मिनिस्टर कौन वैठ कौन नहीं जानता विमल प्रसाद सलिहा तुमको कैसे मालूम चीन का हमला का बारे में रेडियो में बात करता ना वैसे मालूम हुआ আজকাল বহুত ডা লাগুম বাজাৰ মই কৈ খাৰত গা বহুত খৰাব লাগে হমাৰাথি লোক আদমি চব কে গালি দেটা খেদা তা বহত আচ্ছা হাই দোকানী লোক ৱে চব চেপাৰ মা লিখা ৱেটো বোলো ইউৰি দেউতাকে আকৌ পঢ়িবলৈ আৰম্ভ কৰিলে গৃহমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীয়ে আজি লোকসভাক জনায় যে ভাৰতত থকা যিসকল চীনা মানুহে ভাৰতৰ নিৰাপত্তাৰ ক্ষেত্ৰত ভাবুকিৰ সৃষ্টি কৰিব পাৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হব এই ক্ষেত্ৰত বিশেষ সতৰ্কতা আৰু সাৱধানতা অৱলম্বন কৰা বুলি শাস্ত্ৰীয়ে এইচ ভি কামাঠ আৰু অন্যান্যসকলৰ প্ৰশ্নৰ উত্তৰত জনায় শ্ৰী কামাথে কয় ভাৰতত বাস কৰা চীনা সকলে ভাৰতৰ প্ৰতি প্ৰকাশ কৰা আনুগত্য প্ৰকৃততে তেওঁলোকৰ ঢাকি ৰখাৰ কৌশল বুলি ধৰি লবলৈ ইণ্ডিয়াকা চীনা লোক ইণ্ডিয়া কা চাপ বলকে মিটিং কিয় থানা হা হা ফিৰ এক বৰা আদমিনে বোলা কি হাম ইণ্ডিয়া কা চীনা লোক মতলবী হাই হামলোক মনছে ইণ্ডিয়া কা চাপায় লেকিন বাহাৰ মে দেখাতা কি ইণ্ডিয়াকা চাহ ঠাই হামলক বিশ্বাস নিকা এচে চা বৰা আদমি চা সকলোৰে মুখবোৰ ম্লান হৈ গল অপৰুদ্ধ ক্ষোদ আৰু আবেগত ৰঙচুৱা হৈ পৰিল কিছুমানৰ মুখ সকলোলে এবাৰ চাই লৈ আকৌ বাতৰি কাকতত চকু থলে ইউৰ দেউতাকে গৃহমন্ত্ৰীগৰাকীয়ে সদনক আকৌ কয় যে চৰকাৰে ইতিমধ্যে ভাৰতত বাস কৰা চীনাকৰ ওপৰত বাধা নিষেধ আৰোপ কৰিবলৈ আদেশ জাৰি কৰিছে হামলোককো ইধাৰ উধাৰ জানে কানা কিয়না লিখা হামলোক লৰাই খতম নে হোৱা নে তাক এক জাগামেই বেৰ্থ নাপৰেগা কথাখিনি বুজাই দিয়াৰ পিছত আগতকৈ ম্লান হৈ গল মানুহবোৰৰ মুখ লৰাই কব খতম হা ভগৱান ভি নিজান্তা চি ফুই হাই হুমুনীয়া কাহি কলে আগতে গৃহ ৰাজ্যমন্ত্ৰী ভি এন দৰে সদনক জনাইছিল যে চৰকাৰে সেইসকলৰ ওপৰত সতর্ক দৃষ্টি ৰাখিছে যিসকলৰ কাম কাজ গতিবিধি ৰাষ্ট্ৰ বিৰোধী আৰু সমাজ বিৰোধী হ'ব পাৰে এই সম্পৰ্কে চৰকাৰে প্ৰয়োজনীয় পদক্ষেপো গ্রহণ কৰিছে কিয় মতলব মতলব যি চব আদমী ইণ্ডিয়াকা লোকচানকাৰ চক্টা আৰু যি চব আদমি আচ্ছা আদমি নে হয় উন চবকা পিছে চি আই ডি লগা দিয়া হয় मतलब सीना लोग का पीछे सीआईडी लगाया सिर्फ सीना का पीछे नहीं भी हो सकता लेकिन सीना का पीछे सीआईडी आई डी बात पक्का हम लोग क्या क्या बिखा दे रहे मंतव्य कर हुआंगे हम लोग सीना है ना विश्वास नहीं करता कितना जन सीना को अभी तक इंडिया से खेदाई दिया वो भी लिखा है अच्छा पढ़ो पढ़ो तो শ্ৰী যশপাল সিঙক দাটাৰে কয় যে যোৱা ত্ৰিশ জুনৰ পৰা এতিয়ালৈকে নাগৰিকক ভাৰত ত্যাগৰ জাননী দিয়া হৈছে এইসকলৰ ভিতৰত পাঁচজনে আদেশ পালন কৰি ভাৰত ত্যাগ কৰিছে বাকী ঊনৈছজনৰ লগতে ভাৰতত বাস কৰা যিসকল চীনা মানুহ আকাংক্ষিত নহয় তেওঁলোকৰ ক্ষেত্ৰত শেহতীয়া পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব মতলব আভিতক চৌবিশজন চীনাকৈ ইণ্ডিয়া চৈনিকত নটিছ দিয়া গাৰ্মেণ্ট पांच जन इंडिया से चला गया बाकी उन्नीस जन अभी तक है बाकी उन्नीस जन को भी खेदा देगा सबसे बड़ा बात होम मिनिस्टर बोला कि जिन सेना लोग को इंडिया गवर्नमेंट नहीं मांगता वे सेना लोग का बारे में भी कुछ करेगा या ऐसे बोला कुछ करेगा मतलब खेदा देगा खेदा देगा ऐसे तो नहीं बोला लेकिन विशेष व्यवस्था लेगा बोलता विशेष व्यवस्था का मतलब समझ में नहीं आया আপনা আেই হাই অৰ্কীয়া লিখা পঢ়া শ্ৰী ইন্দ্ৰজিত গুপ্তাই জানিব বিচাৰিছিল যিসকলক ভাৰত্যাগৰ জাননী জাৰি কৰা হৈছে তেওঁলোকৰ ভিতৰত কিমানজন চীনৰ নাগৰিক কিমানজন দেশহীন আৰু কিমানজন ভাৰতীয় নাগৰিক গৃহমন্ত্ৰীয়ে জনায় যে তেওঁ বিতংকৈ একো কব নোৱাৰে কিন্তু সেই সকলোকে একে কেটেগৰীত ধৰা হৈছে যি ব্যৱস্থাই লোৱা নহওক আটাইবোৰৰ বিৰুদ্ধে একে ব্যৱস্থাই লোৱা হব আ মতলব চব লোক এক জেচা আগে আয়া পিছে আয়া পি আৰ চি পাছপোৰ্ট কমিনটাং পাছপোৰ্ট কৈ কাগজ নিয়ে হনেবলা অ ইণ্ডিয়া চিটিজেন চব এক জেচা এচা কেছে হগা ইণ্ডিয়া কা চিটিজেন আৰু চাইনা কা চিটিজেন কেছে এক জেচা হগা এথ আচা নেই বোলা মন্ত্ৰীৰ লগ ইধাৰ মে লিখা হাই দেখ দেখ এই জেগা মে লিখা হাই উৎকণ্ঠিত মানুহবোৰৰ মূৰবোৰে মুহূৰ্ততে ঢাকি ধৰিলে বাতৰি কাকতখন দেশ নিছে কিয় হগা পাৰ্কে চুনাওনা হুৱাঙে কলে মূৰবোৰ আঁতৰিল ইউৰ দেউতাকে পঢ়ি গল পি চি বৰুৱাই অসমত এখন চীনা বুদ্ধিষ্ট স্কুলৰ অৱস্থিতিৰ বিষয়ে কৰা এটা প্ৰশ্নৰ উত্তৰত শাস্ত্ৰীয়ে কয় যে এই সম্পৰ্কে অনুসন্ধান চলাই প্ৰয়োজনীয় তথ্য সংগ্ৰহ কৰা হৈছে উক্ত স্কুলখনৰ ওপৰত সতৰ্ক দৃষ্টি ৰখা হৈছে হামলৌকা স্কুলকা পিছে ভি চি আই ডি লগা মানুহবোৰ নিৰ্বাক হৈ গৈছে কোনোবাই কিবা মন্তব্য কৰাৰ আগতে বাহিৰৰ পৰা হুলস্থুলৰ শব্দ ভাহি আহিল মানুহবোৰে ইজনে সিজনৰ মুখলৈ চালে তাৰ পিছত কোনো কথা নোকোৱাকৈ মানুহবোৰ ভয়ে ভয়ে বাহিৰলৈ ওলাই আহিল মকমিনৰ দোকানত বহি থকা অনা চীনা মানুহবোৰ ইতিমধ্যে বাহিৰলৈ ওলাই আহি দোকানৰ সন্মুখত থিয় হৈ আছিল তাৰ ভিতৰত চিত্ৰ ৰামেশ্বৰ আৰু জহিৰ খানো আছিল ভিতৰৰ পৰা ওলাই অহা চীনা মানুহবোৰৰ বিষন্ন আৰু চিন্তিত মুখবোৰলৈ বাহিৰত ৰৈ থকা মানুহবোৰে কৌতুহলী চকুৰে উভতি চালে বেছিভাগেই মাকুমৰ সদায় লগ পাই থকা চিনাকি মানুহ প্ৰচেচন আইয়াহে এজনে ম্লান হৈ হাঁহিৰে কলে কোনেও একো নামাতিলে সকলোৱে ভয়ে ভয়ে ডিঙি মেলি চালে শ্লোগানেৰে চৌদিশ কপাই মানুহৰ দীঘলীয়া শাৰী এটা আহি আছে বেছিভাগেই স্কুল কলেজৰ ছাত্ৰ সন্মুখত অনন্তহঁত চৌ মা মুৰ্দাবাদ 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 নেহেৰু জিন্দাবাদ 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 চীনা মানুহবোৰৰ চকুৰে মুখে প্ৰথমতে এক অনিশ্চয়তাৰ ভাৱ ফুটি উঠিল তাৰ পিছত আতংকই গ্ৰাস কৰি পেলালে মানুহবোৰক এইটো ছাত্ৰ ছাত্ৰীৰ প্ৰচেচন চীনৰ হাতত ক্ৰমাগতভাৱে ঘটি থকা পৰাজয় বাতৰিয়ে ক্ষীপ্ৰ কৰি তোলা ছাত্ৰ ছাত্ৰীসকল যিকোনো মুহূৰ্ততে উত্তেজিত হৈ উঠিব পাৰে আণ্ডাৰ চলো আণ্ডাৰ চলো চব ভয়ে ভয়ে কৈ নিজেও কাউণ্টাৰৰ পৰা ভিতৰলৈ গুচি গল মগমিন মানুহবোৰ ভিতৰলৈ যাবলৈ ঘূৰিল কাইক দৰ্টা মাত ডৰো গম্ভীৰ মাতেৰে কৈ উঠিল চাহ খাবলৈ অহা জৰ্হী খানে হামলোক হাই কৈ কোটনেগ চাগেগা চিত্ৰই কলে মাত ডৰো আপলোক কোট চিনেহিকিয়া ৰামেশ্বৰে কলে মানুহবোৰ থমক খাই ৰল অবাক হৈ চিত্ৰহঁতলৈ চালে তাৰ পিছত ইজনে সিজনৰ মুখলৈ চালে নে ফিৰ ভি ডৰ লাগা হোৱাঙে ভয়ে ভয়ে কলে আৰু খৰ খোজেৰে ভিতৰলৈ গুচি গল হোৱাং যোৱাৰ লগে গুচি গল আন মানুহকেইজনো অনা চীনা মানুহবোৰে ইজনে সিজনৰ মুখলৈ চালে এজনে লাহেকৈ কলে বৰ বেয়া লাগে বেচেৰাহঁত প্ৰচেচনটো আহি দোকানৰ সন্মুখ পাইছিল শ্লোগানৰ শব্দত কোনেও কাৰো মাত নুশুনা হৈ পৰিল চৌ মা মুৰ্দাবাদ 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 চীনৰ গুণ্ডাবি নচলিব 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 কমিউনিষ্ট মুৰ্দাবাদ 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 ডাউন উইথ ফিফ কলামিষ্ট জিন্দাবাদ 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 চীনা চৰকাৰ নিপাত যাওক নিপাত যাওক নিপাত যাওক মগমিনৰ দোকানৰ সন্মুখত প্ৰচেচনটোৰ গতি ধীৰ হৈ গল চীনৰ মানুহ গুচি যা কোনোবা এজনে চিঞৰি উঠিল এক মুহূৰ্ত নীৰৱ হৈ থকাৰ পিছত এজাক কণ্ঠ সৰব হৈ উঠিল গুচি যা গুচি যা চীনাৰ দাদাগিৰি নচলিব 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 শোভাযাত্ৰাটো পাৰ হৈ গৈ আছে শোভাযাত্ৰাৰ পিছৰ ফালে থকা লৰাবোৰৰ চকুৰে মুখে ফুটি উঠিছে ক্ৰোধ ঘৃণা আৰু অসত্যকু উল্লাস হঠাৎ মানুহবোৰৰ মূৰৰ ওপৰদি গৈ এটা শিল মগমিনৰ দোকানৰ ছালত পৰিলগৈ ঘৰটোৰ দিনত প্ৰচণ্ড শব্দ কৰি শিলটোৰ তললৈ বাগৰি আহিল বাহিৰত ৰৈ থকা মানুহবোৰে অবাক হৈ শিলটোলৈ ঘূৰি চালে তাৰ পিছত আকৌ লৰাবোৰলৈ চালে প্ৰচেচনৰ পিছফালে থকা লৰাবোৰে শিল দলিয়াইছে উৰি আহিছে এটাৰ পিছত আন এটা শিলমিনৰ দোকানৰ কাউণ্টাৰৰ সন্মুখত থোৱা বৈয়াম এটা ভাগি থানপান হৈ গল চিত্ৰহঁতৰ চকুবোৰ ৰঙচুৱা হৈ পৰিল কঠিন হৈ উঠিল মুখৰ ৰেখাবোৰ ৰেল আলি পাৰ হৈ বাটলৈ নামি গল চিত্ৰহঁত ঐ ঐ কিয় শিল দলিয়াইছ কাক শিল দলিয়াইছ শিল দলিওৱা লৰাবোৰে চিত্ৰহঁতলৈ অবাক হৈ চালে তাৰ পিছত বেপেৰুৱা ভাৱে চিঞৰি উঠিল দেখা নাই নেকি চীনা চবক চিত্ৰহতে লৰাবোৰলৈ চালে মাকুমৰ লৰা নহয় বাহিৰৰ লৰা নদলিয়াবি তেওঁলোকে একো কৰা নাই চিত্ৰই চিঞৰি কলে তোৰ দোকানৰ পাণ খাই কাৰণে উকালতি কৰিবলৈ আহিছ ফেৰ পাতি ধৰিলে উদ্দণ্ড যেন লগা লৰা এটাই ঐ ঐ পাণ দোকানী তইও চিন পাই নেকি কি কৈছ আকৌ কচোন আকৌ ক কাক পাণ দোকানী কৈছ ঐ কাক পাণ দোকানী কৈছ একেপাত চৰত বত্ৰিশটা দাঁত উঘালি পেলাম উগ্ৰ মূৰ্তি ধৰি খেদি গল চিতহঁতে তেওঁলোকৰ লগ লাগিলহি আৰু কেইজনমান লৰা শিল মৰা লৰাবোৰ বিমূৰত পৰিছিল ফেৰ পাতি ধৰা উচিত নে প্ৰতিবাদ নকৰি আগবাঢ়ি যোৱা উচিত ঠিক কৰিব নোৱাৰি এখোজ দুখোজকৈ আগলৈ গৈ আছিল সন্মুখত শ্লোগান দি গৈ থকা ছাত্ৰ ছাত্ৰীবোৰে শংকিত আৰু দ্বিধাগ্ৰস্ত দৃষ্টিৰে উভতি চাই চাই খৰখোজেৰে আগবাঢ়িবলৈ আৰম্ভ কৰিছিল এইবোৰ ভাৰত আক্ৰমণ কৰা চীনা নহয় এইবোৰ আমাৰ নিজৰ মানুহ শুনিছ আমাৰ মানুহ প্ৰচেচন কৰ কৰি থাক এই মানুহবোৰক কিবা কৰিলে কোবাই থেতেলা কৰি পেলাম ৰামেশ্বৰহঁতক চিনি নোপোৱা লৰা মাকুমত নাই ফুটবল খেলুৱৈ পুলক বৰুৱাহঁতৰ এই বন্ধু দলটোক জোকাই ল'ব নোৱাৰি মাকুমত এতিয়াও অগ্ৰজক বুঢ়া আঙুলি দেখুৱাই কোনেও ডাঙৰ মাত মাতিব পৰা হোৱাগৈ নাই সন্মুখত থকা কেইজনমান শিলমৰা লৰা পিছৰ ফাললৈ উভতি আহিল কি যা তাৰ কথা কৈছ তেওঁলোকক চিনি নাপাওঁ নেকি বল বল নহলে দিগদাৰ হব যুদ্ধং দেহী লৰাবোৰক ঘূৰাই লৈ গল নেতাকেইজনে চীনা স্কুলত তেতিয়া ছাত্ৰ ছাত্ৰীবোৰে পাঠ আওৰাই আছিল পাঠত কাৰো মন নাই বাহিৰৰ পৰা শ্লোগানৰ শব্দ ভাহি আহিছে লৰা ছোৱালীবোৰে উচপিজ কৰি আছে বাৰে বাৰে বাহিৰলৈ চাইছে শিক্ষকসকলে পঢ়ুৱাই আছে যদিও তেওঁলোকৰো চকুৰে মুখে ফুটি উঠিছে উদ্বিগ্নতাৰ চিন শ্বিয়ঙৰ নিৰ্দেশত চাহ মুয়ে গেটত তলা লগাই দিছেগৈ প্ৰচেচনটো লাহে লাহে স্কুলৰ সন্মুখেৰে পাৰ হৈ গৈ আছে চৌ মাও মুৰ্দাবাদ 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 চীনৰ গুণ্ডামী নচলিব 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 কমিউনিষ্ট মুৰ্দাবাদ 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 ডাউন উই ফিফ কলামিষ্টাউন নেহেৰু জিন্দাবাদ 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 চীনা চৰকাৰ নিপাত যাওক নিপাত যাওক নিপাত যাওক চীনৰ মানুহ গুচি যা গুচি যা গুচি যা চীনাৰ দাদাগিৰি নচলিব নচৰিব নচৰিব উজ্জ্বল মুখেৰে খিৰিকিৰে বাহিৰলৈ চাই থকা ক ফুকে লগত বহা একে ক্লাছৰ মে হকক মনে মনে সুধিলে আজ চ নেহৰু জন্মদিন নেহৰুচা কা নাম বোলা নেহৰুবাদ বোলা চোন চোন নে ৰম দেখ কে আ ফুক থিয় হল বেঠ বেঠ প্ৰচেচন দেখেগা ছাৰ দেখনে কেলে কোচ নেহাই বৈঠ বাহাৰ মাত যাও লিংকুৱাংটুঙে কলে ক ফুকৰ মুখখন মান হৈ গল কিয় ছাৰ লিংকোৱাংটুঙে একো নামাতিলে গোটেই ক্লাছৰ ল'ৰা ছোৱালীবোৰে তেওঁৰ মুখলৈ চাই আছে হামকো মালুম হাই থিয় হল ইউ ই বাহাৰ জানেছে আদমীৰ লগ গালি দেগা হামলোক চীনা হাই চীনা লগ ইণ্ডিয়াকো এটেক কিয় অনন্ত দাদালোক হামলোককো খাৰ পায় अनंत दादा कौन कौ फूके हुए आहलीन आशे का साथ पड़ता जीवीसी सीमे आहलीन आसे को अनंत दादा खड़ा पाया अच्छा से बात भी नहीं करता बहुत रोता आहलिन आसे मालूम क्यों खड़ा पाया आहलीन आसे सीना है ना इसीलिए सीना लोग इंडिया को अटैक नहीं करने से अच्छा था हाँ हाँ, हाँ हम लोग घर में नहीं जाने सकता बाबा लोग नहीं आने सकता খালী দৰ লাগতা মালুম বহত দুখ ভি লাগতা হোৱা চীনা হাই বলকে ইত্না টিকদালি বাহিৰত লাহে লাহে শ্লোগানৰ শব্দ পাতলি আহিছিল স্কুলৰ সিটো ফালে থকা চীনাপতিৰ গলিত প্ৰৱেশ কৰিছিল প্ৰচেচনটো চীনাপতি তেতিয়া সম্পূৰ্ণ নিৰ্জন হৈ পৰিছিল চীনা মানুহৰ সকলো ঘৰৰ দুৱাৰ বন্ধ হৈ গৈছিল বাহিৰত থকা মানুহবোৰ যি যতে পাৰে সুমাই পৰিছিল বাহিৰত মাত্ৰ ৰৈ আছিল ঠাকুৰ প্ৰসাদ শ্বাহ আৰু ৰাজেন্দ্ৰ বিকৃত আনন্দত পোহৰ হৈ পৰিছিল থাকৰাৰ মুখ টি বিৰাই উঠিছিল সৰু সৰু চকুযোৰ আহলিনহঁত ঘৰতে আছিল শ্লোগানৰ শব্দ শুনি আটাইবোৰ একেটা কোঠাত গোট খাইছিলহি চিন্তিত মুখেৰে বহি আছিল আটাইবোৰ মানুহ আজি কেইদিনমানৰ পৰা আহলিনহঁতক স্কুললৈ যাবলৈ দিয়া নাই অভিভাৱকসকলে অপমানিত হোৱাৰ ভয়ত বহুতে নিজেই যাবলৈ এৰি দিছে আহলিনে অনন্তক কেইবাদিনো লগ পোৱা নাই স্কুল বন্ধ হৈ যোৱাৰ লগে লগে অনন্তৰ লগত যোগাযোগো বন্ধ হৈ গৈছে সেইটো অনন্ত দাদাৰ মাত সৰু মাতেৰে কলে আহলিনৰ ভায়েকে আঁঠুত মূৰ গুজি মন মাৰি বহি থকা আহলিনে সচকিত হৈ মূৰ তুলি চালে এখন টেক ভায়েকৰ চকুলৈ চাই থাকি খপকে থিয় হৈ বাহিৰলৈ ওলাই গল নাযাবি বাহিৰলৈ নাযাবি আহলিন মাকহঁতে চিঞৰি উঠিল আহলিন যেন ভ্ৰমত আছে কাৰো কথা যেন কাণত সোমোৱা নাই চাব লাগিব অনন্তই কি কয় আহলিনক কিয় আহিছে অনন্তহঁত চীনাপতিলে চীনাপতিৰ মানুহে কি কৰিলে অনন্তহঁতক ইয়াততো আহলিন থাকে অনন্তৰ আহল তথাপি অনন্তই কিয় ভাবিছে ইয়াত থকা মানুহবোৰ অনন্তহঁতৰ বিৰোধী চৌ মা মুৰ্দাবাদ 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 চীনৰ বুন্দাবি নচলিব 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 কমিউনিষ্ট মুৰ্দাবাদ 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 ডাউন উইথ ফিফ কলামেজ ডাউন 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 নেহৰু জিন্দাবাদ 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 চীনা চৰকাৰ নিপাত যাওক নিপাত যাওক নিপাত যাওক চীনৰ মানুহ গুচি যা গুচি যা গুচি যা চীনাৰ দাদাগিৰি নচলিব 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 অনন্তহঁতৰ নেতৃত্বত অহা সমদলটো তেতিয়া সন্মুখেৰে পাৰ হৈ যাব ধৰিছিল আহলিন আহি বাহিৰত থিয় হল চকুত থাকি বুকুত কামোৰা খাই পাত ফলা চীনা গুচি যা আমাৰ দেশৰ পৰা গুচি যা গুচি যা তীব্ৰ ঘৃণাৰ শব্দ উভৰি আহিছে প্ৰচেচনৰ মাজৰ পৰা নিথৰ হৈ প্ৰচেচনটোত থকা ছাত্ৰ ছাত্ৰীবোৰলৈ চাই ৰ'ল আহলিনে কাক কৈছে অনন্তহঁতে কাক কৈছে চুকত থাকি বুকত কামোৰা খাই পাত ফলা বুলি চীনাপতিৰ মানুহ আহলিনহঁতক অনন্তহতে সৰুৰে পৰা একেলগে ডাঙৰ হোৱা ল'ৰা ছোৱালীবোৰে বেছিভাগ মুখেইটো চিনাকি বেছিভাগেই বন্ধু সমনীয়া অনুজ অগ্ৰজ সহপাঠী এই আত্মীয় সম লৰা ছোৱালীবোৰে আহলিনহঁতক চুকত থাকি বুকত কামোৰা খাই পাত ফলা বুলি কৈছে কি অপৰাধ কৰিলে আহলিনহঁতে কি ক্ষতি কৰিলে অনন্তহঁতৰ লাহে লাহে চকুত উপচি পৰিল চকু পানী দুৱাৰৰ ওচৰত আহি থিয় হৈছিল আহলিনৰ পৰিয়ালৰ মানুহবোৰ অনন্ত মুহূৰ্তৰ কাৰণে থমক খাই ৰল মাজে মাজে আহি থকা ঘৰ অতি চিনাকী মানুহ অতি ঘৰুৱা অতি আপোন আহলিনৰ চকুলৈ চালে অনন্তই আহলিনেও চাই আছিল অনন্তৰ চকুলৈ হাঁহিব খুজিও থমকি ৰল অনন্ত এতিয়া চীনা ছোৱালীক দেখি হাঁহিলে লগৰবোৰে কি বুলি ভাবিব চীনাবোৰটো আমাৰ শত্ৰু চীনে আমাৰ মাটি দখল কৰিছে আমাৰ বাহাদুৰ চিপাহী অফিচাৰক নিৰ্মম ভাৱে হত্যা কৰিছে আমাৰ হাজাৰ হাজাৰ মানুহক যুদ্ধবন্দী কৰি ৰাখিছে চীনাবোৰ বেয়া ছয়তান লাহে লাহে অনন্তৰ মুখত ফুটি উঠিল উৎকট ঘৃণা আহলিনৰ চকুৰ পৰা চকু ঘূৰাই আনি মাটি লৈ থোৱালে অনন্তই তাৰ পিছত চিঞৰি উঠিল চৌ মাও মোৰ দাবাত মোৰ দাবাদ মোৰ দাবাদ চীনৰ গুণ্ডামী নচলিব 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 সমদলৰ নেতৃত্ব দি গলি পাৰ হৈ গুচি গৈছে অনন্ত সমদলৰ পিছে পিছে গৈ থকা ঠাকুৰ প্ৰসাদে আহলিনহঁতলৈ চালে তাৰ পিছত তীক্ষ্ণ বিদ্ৰুপৰ হাঁহি চকুৰে মুখে ফুটাই তুলি ধীৰ খোজেৰে পাৰ হৈ গল ভিতৰলৈ উভতি আহিল সকলো মানুহ ভিতৰলৈ উভতি আহিল অন্য মানুহ হৈ দেশহীন মানুহৰ যন্ত্ৰণালৈ বুজিছে বুজিছে আলিনহঁতে অনন্তহঁতে এই দেশ এৰি গুচি যাবলৈ কৈছে আহলিনহঁতক এই দেশ আহলিনহঁতৰ নহয় আহলিনহঁত ইয়াত বিদেশী খাই পাত ফলা চুকত থাকি বুকত কামোৰা বিশ্বাসঘাতক বিচনাত উবৰি হৈ উচুপি উচুপি কান্দিছে আহলিনে কোনেও তাইক শান্ত কৰিব পৰা নাই মোৰ অনন্তই মোৰ অনন্তই আজি মোক দেখুৱাই মাটি থুৱাই থৈ গ'ল মোৰ অনন্তই বুকু ভাগি গৈছে আহলিনৰ কিমান মিছা আছিল সেই বন্ধুত্ব কোন চীনে কাক আক্ৰমণ কৰিলে আহলিনৰ ওপৰত তাৰ পুতক তুলিছে অনন্তই আহলিনে কান্দিছে কান্দিয়ে আছে বহুত সময় পিছত ইউয়ি আহি ওচৰত বহিল কিয় কান্দিছা আহলিন আছে আহলিনে ইউয়িৰ চকুলৈ চালে তাৰপিছত উচুপিবলৈ আৰম্ভ কৰিলে অনন্তই আমাক গুচি যা বুলি কৈছে আমাক বহুত গালি পাৰিছে ইউয়ি মই গুচি যাম সঁচাকৈয়ে ইয়াৰ পৰা গুচি যাম অনন্তই পিছত মোক বিচাৰি বিচাৰি কান্দি থাকিব লাগিব যিমান কান্দিলেও মই উভতি নাহো ইউয়ে অলপ সময় কিবা ভাবিলে তাৰ পিছত আহলিনৰ গাত হাত থলে সেমেকা মাতেৰে ক'লে নাকানিবা আহলিন আছে অনন্ত দাদা দুষ্ট মই খং কৰি দিম অনন্ত কিয় গুচি যাব দিছে আহলিনৰ ভায়েকে সুধিলে নাজানো অনন্ত দাদাক সুধিব লাগিব ইউৱীয়ে ক'লে নুসুধিবা নুসুধিবা খং কৰিব ইচ মোক খং নকৰে আচ্ছা অনন্ত দাদাক নুসুধো চিপাহী দাদাক সুধিম অনন্ত দাদাই খং কৰা বুলি কৈ দিম চিপাহী দাদাই অনন্ত দাদাক খং কৰি দিব তুমি নাকানিবা আলীন আছে একে ঠাইত থুপ খাই বহি কথাত মগ্ন হৈ পৰিল ৰাজনীতিৰ আও ভাও নোপোৱা লৰা ছোৱালীবোৰ লাহে লাহে চীনাপতি আকৌ সচল হৈ উঠিল সকলো আগৰ দৰে হৈ পৰিল অনন্তহতে মাত্ৰ ঘৃণাৰে বিষাক্ত ফু মাৰি নুমুৱাই থৈ গল চীনাপতিৰ বাসিন্দাসকলৰ মুখৰ হাঁহিবোৰ